কৰি আছ এ কুকুবিলাকে মানুহবিলাক জতে ততে হগুৱাই এই বাক্য গাঠনি ভুল হৈছে না মানুহবিলাকে কুকুবিলাক জতে ততে হগুৱাই ছা আমাৰ নিচিনা হহল ছাইবিলাকে ফেনেকি থাকে শেষ কথা এবিলে ভৰিত বিজানু লাগিব দে সেন্ডেল পেলাছোন মু দিগদাৰ হ'ব ছা তেতিয়া হলে ডাক্তৰৰ ওচৰলৈ বল কিয় ফেনেকা ভৰিখন গুৰিটা কটাই দিম হ'ব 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 না এপাত থলি যা এপাতেদি কি কৰিবি এপাত নথ কিয় এপাত আপুনি কিনি দিব এপাত সেন্ডেল কিনিবলৈ পায় এ আপোনাক খয়সা কমাইছে ভালে পাব লাগিছে এইবিলাক ল'ৰা ছোৱালী জন্ম হয়নে বাৰু গুগল প্লে ষ্টৰৰ পৰা ডাউনলোড কৰে ইহঁতক কেকে চাই যেতিয়ালৈকে চেণ্ডেল কিনি নিদিছে ইয়াৰ এপাতে চলি থাকো নেকি বাৰু আকৌ কিনি দিয়াৰ পিছত থৈ যাম